নমস্কাৰ বন্ধুসকল, তোমালোক সকলোকে মোৰ ইউটিউব আৰু ফেচবুক পেজত স্বাগতম জনাইছোঁ। যিসকলে ইমান মৰম ছাপোৰ্ট কৰিছে সকলোকে বহুত বহুত ধন্যবাদ। আৰু যিয়ে নহওক, ফাইনেলি মানে একদম এইয়া ছাগলী মাংস 1 কেজি লৈছোঁ, একদম পুৰা লোকেল গাঁৱৰ একদম পিয়ৰ ছাগলী। আৰু মানে কি, আমাৰ পাপাও ছাগলী মাংস খাই বহুতেই ভাল পায়, ময়ো ভাল পাওঁ, আৰু আমাৰ মানে ভণ্টিয়ে মানে ছাগলী মাংস নাখায়, তাক দেখাই দেখাই দি বনাম। কিমান মানে পুৰা 1 কেজি আনিছোঁ, 1 কেজি আজি মই বনাম, পাপাহঁতক খুৱাম, আৰু আমাৰ পাপা একদম প্ৰিয়। আমাৰ ভণ্টি মন বেয়া, আজি মন বেয়া হ'ব তাই, মানে তাই কিয়নো নাখায়। আৰু এইটো বস্তুটো সন্ধিয়াকে বনাওঁ, আৰু এইফালে একদম পুৰা টিফিন চলি আছে, আৰু এইটো মই এলেক্স সাব্বাস বেটা আৰু তামোল কাইলো বাবা ছাগলী মাংস আজি কেনেকুৱা বনাম, বাচু ভণ্টি আমাৰ পপাই পটাইছিলে লাজ কৰিছে গাঁৱৰ ছোৱালীটো, কি কৰি পপাই পটাইছিলে ন, আইতাকে উঠাই লৈ মানে টাটা টিঙকে উঠাই লৈ আহিলে, হয়নে, ফুৰ্তি কৰ, দেই লওক হাঁহি ফুৰ্তিৰ মাজত। আৰু ফাইনেলি চাই যাওক আজি গোলাঘাট গলে গৈ পেলাই যেতিয়া খুব লক্ষীবাৰী পালে, লক্ষীবাৰী পাই খুল খালি কঠীয়া আকৌ ছোৱালী গুৱাহাটী পা আনিলে, আনি পেলাই লৈ আহিছে পপাই একদম টিং আনিবলৈ গৈ জেঠাই ঘৰত থলেগে, মানে আনি পিনে এইকেলা মাল আছিলে, একেলা মায়ে পিছ মালেই আছে। পুৰা প্লেনিং জানে মানে, সিহঁতি পলাই ক'ত থাকিব লাগে, কি কথা কৰিব লাগে, কি কৰে লৈ আহিলা, এনেকে আৰু প্ৰেম কাহিনী, প্ৰেম ফাদিল হৈছে আমাৰ এই মিছ দেৱযানী কলিতা পাঠকৰ, কি হয়, আৰু তাৰপিছতে আপোনালোকৰ মৰমৰ সকলোৱে ভাল পোৱাৰ বিতুপন পাঠক, আৰু কিছুমানে মাইনা বুলিয়ে জানে, পুৰা ফুল ধামাক্কা হৈ আছে আজি, একদম চাই থাকক। আৰু যিসকলে ইমান মৰম ছাপোৰ্ট কৰিছে সকলোকে বহুত বহুত ধন্যবাদ। আৰু যদি মোৰ পেজটোত চাইছে প্লিজ পেজটো ফ'ল' কৰি দিব, আৰু যদি মোৰ ইউটিউবত চাইছে ইউটিউবত চেনেলটো যদি ভাল লাগে তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব। আৰু ফাইনেলি ময়ো সকলোখিনি ৰেডি কৰিলোঁ, ইয়াত সকলোখিনি মছলাই আছে, গৰম মছলাৰ পৰা জিৰা ধনিয়াৰ পৰা একদম ফ্ৰী, আৰু তেলো পকি গ'ল, ধুনীয়াকৈ সকলোখিনি মছলা দি পিনে গৰম একেলগে মই এড কৰি ভালদৰে পকিবলৈ দিম মছলাখিনি। আৰু এতিয়া ফাইনেলি মছলাখিনিও পকি গ'ল, আৰু ইয়াত মই ছাগলী মাংসখিনি ধুনীয়াকৈ দি সকলোখিনি মাংস ভালদৰে মিলাই অলপ টাইম থৈ দিম, লগতে পুৰা ঠাণ্ডা বতৰ, একদম বৰষুণ দি আছে পুৰা বাহিৰত। আৰু এয়া হৈছে গৰম মছলাখিনি, যিখিনি মানে মই গৰম কৰি খুন্দি লৈছিলোঁ ধুনীয়াকৈ, আৰু এতিয়া ভালদৰে মাংসখিনি পকিবলৈ দিম। সদায় মানে মই হালধিটো অলপ লেটকৈ দিওঁ, তাৰপিছত পকাৰ পিছতে ধুনীয়াকৈ আকৌ আলুখিনি দিম, আৰু আলুখিনিও ভালদৰে একদম মিলাই পিনে ধুনীয়াকৈ অলপ টাইম ৰাখি দিম।
মানে পুরো ছাগলী মাংস বনাই আছো, একদম ছাগলীর লগত আজি ধুনিয়াকে খাম। মানে আমার ভন্টিটো নাখায়, এফালে একদম আমার মাতাশ্রীও ইয়া একদম সৌকে আহি পাতি লৈছে। মানে কি মানে কি বনাবি? পুরি, পুরি বনা আমার মা বাবা এইফালে খাবা দিছা, মানে পেটটো বাহি গৈছে। মানে পেটটোলে চাব নালাগে, নিজৰটো ঠিক কর। অলপ মানে কমাই দিছো আমাৰ গোটেই ঘৰ, মানে কি বুলি কয় লাটুম বুদ্ধ এই তেনেকে কব ভণ্টি বাবা পা ধৰি ছাগলী বনাই আছে। আৰু এইটো যে এইটো আমাৰ বিয়ার টেঙ বস্তু একদম কিটকে সুমাই দিছে পেটটো, সুমাই দিছে সুমাইছে পেটটো সুমা। আৰু কিমান নুমুৱাই বোলে মাংস বনাইছো। আৰু আমাৰ এই মানে ছাগলী মাংস খুব বেয়া পায়, খায় বেয়া মানে তাই নাখায় বোলে, গোন্ধ পায় নাখায়। এইফালে একদম তাই ল'লে ডিম, এইটো চা ডিমটো জানে, এইটো দেই জানে, এইটো ডিমটো দেই জানে, এই পেটডোখৰ কেনেকে সকলো দিব লাগে, সেই তোৰ অৱস্থা তেনেকুৱাই হ'ল। এই ক'বা একদম পুৰা ইটো পুৰি মানে গোন্ধ পাই আছো না, ওচৰলৈ চাপি চাপি আহি আছে। হ'ব আৰু, ছাগলী মাংসটো আগতে সৰুতে পপাই বনাই খাইছিলে, এতিয়া মই বনাই খাম, কথা একেটাই আৰু ন। আৰু মাংসখিনি খুব সুন্দৰভাৱে পকি গ'ল, তাৰপিছতে মই গোটেই প্ৰেছাৰত মাংসখিনি সম্পূৰ্ণভাৱে ভৰাই দিলোঁ। আৰু পানী আপোনালোকে যিমানটো জোখত লাগে সিমানটো জোখতহে দিব। আৰু এইবোৰ ধনিয়া, মান ধনিয়া ধুনীয়াকৈ দি দিলোঁ। আৰু ইয়াত মিট মছলাও দি পিনে ধুনীয়াকৈ এতিয়া প্ৰেছাৰত উঠাই পিনে 5-6টামান হুইচেল মাৰিবলৈ দিব, মানে 5টামান দিব আৰু মেক্সিমাম। তাৰপিছতে ধুনীয়াকৈ যেতিয়ালৈকে প্ৰেছাৰটো খোল নাখায় তেতিয়ালৈকে এইটো নুখুলিব। বনাই একদম কমপ্লিট হ'ল, কমপ্লিট হোৱাৰ পিছত মানে বটালৰটো বাৰ্থডে আছিল, তাতো গ'লোঁ, গৈ আহিলোঁ। আৰু অপা মাংস কেনেকুৱা হ'ল? মাংস ৰ'ব, আমাৰ ৰুম চুম গোটেই অফ হৈ আছে, লাইট চাইট অফ হৈ আছে, মায়ে থৈছে বাৰু। আৰু এইফালে একদম পাপা শুই আছে ধুনীয়াকৈ। অপা মাংস কেনেকুৱা হ'ল? এই মাংস একদম বিন্দাছ, একদম খাই ইমান ধুনীয়া লাগিলে নহয় আজি, একদম থেংক ইউ। সৰুতে মোক পাপাই বনাই খুৱাইছিলে আৰু এতিয়া মই বনাই খুৱাইছোঁ। আৰু এতিয়া লাইট চাইট অফ কৰি দিলোঁ আৰু এতিয়া ময়ো খাওঁ আৰু তোমালোকেও চোৱা, তোমালোকেও ট্ৰাই কৰিবা। আৰু সৰু পৰিয়াল এনেকৈ চলি আছোঁ, আপোনালোকে মৰম আশীৰ্বাদ দিব সদায় যাতে ভালে থাকক। আৰু ফাইনেলি মানে বাৰ্থডেত যোৱাৰ কাৰণে চোৱা একদম মাহঁতে ধুনীয়াকৈ ভাজি মেলি থৈ দিছে। বনাই আছো তো তাৰ মাজতো আপোনালোকে যেন মোৰ ভিডিঅ'খিনি চাই ইমান মৰম ছাপোৰ্ট কৰিছে, একদম অন্তৰৰ পৰা সকলোকে বহুত বহুত ধন্যবাদ। একদম এই প্ৰথম কথা সদায় এটাই জানো, মোৰ বন্ধুসকল বা আপোনালোকৰ কাৰণে যিসকলে মোক ইমান মৰম ছাপোৰ্ট কৰি আছে, একদম ইয়াৰ ছাইডতে থৈ দিছোঁ। আৰু এই মাংস আপোনালোকৰ বাবে সেইবিধ ছাইডতে থৈ দিছোঁ। আৰু এতিয়া ময়ো ধুনীয়াকৈ খাই লওঁ। বহুতে সোৱাদ উঠিছে আৰু আপোনালোকেও ট্ৰাই কৰিব আৰু কেনেকুৱা লাগে তাৰপিছত মোক কমেণ্ট কৰি জনাব। আৰু বেছিকৈ নকওঁ, একদম অন্তৰৰ পৰা সকলোকে বহুত বহুত ধন্যবাদ। আৰু যদি মোৰ ভিডিঅ'টো ইউটিউবত চাইছে যদি ভাল লাগে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু যদি পেজত চাইছে পেজটো যদি ভাল লাগে তেতিয়া ফ'ল' কৰি দিব। তেতিয়াহ'লে সকলোকে বাই বাই, আকৌ পুনৰ এটা ভিডিঅ'ত লগ পাম সকলোকে, একদম সকলোকে বাই বাই।